আৰু ষ্টুডিঅ'ত মই অংকিতা। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক দিব বিচাৰিছো। ইতিমধ্যে সকলোৱে গম পাইছে যে কংগ্ৰেছৰ এজনৰ পাছত আনজনকৈ নেতা এতিয়া বিজেপিলৈ গমন কৰিছে। গহপুৰতো এতিয়া ভেটি খহিছে কংগ্ৰেছৰ। ৰিপুণ বৰাৰ ঘনিষ্ঠই ত্যাগ কৰিছে এতিয়া কংগ্ৰেছ দল। আমি জনাইছো এই মুহূৰ্তত শংকিত হৈ পৰিছে ৰিপুণ বৰা আৰু কংগ্ৰেছ কৰ্মীলৈ তেওঁ ফোন কৰিছে বাৰম্বাৰ। আৰু গৃহ সমষ্টিত কংগ্ৰেছৰ খহনীয়া দেখি চিন্তিত হৈ পৰিছে ৰিপুণ বৰা। আৰু 300+ কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰিলে বিজেপিত। এক প্ৰকাৰ বিজেপিত এতিয়া খহনীয়াৰ সৃষ্টি হৈছে আৰু সেই সময়তে গহপুৰতো সেই একেই অৱস্থা দেখিবলৈ পোৱা গৈছে। ৰিপুণ বৰাই এতিয়া অনুৰোধ জনাইছে, যিসকল কংগ্ৰেছ কৰ্মী আছে তেওঁলোকক বাৰম্বাৰ অনুৰোধ জনাইছে যে তেওঁলোকে বিজেপিলৈ যাব নালাগে, যে কংগ্ৰেছ দলতে তেওঁলোক থাকক আৰু কংগ্ৰেছৰ হৈ তেওঁলোকে কাম কৰক। ৰিপুণ বৰাৰ ঘনিষ্ঠয়ো এতিয়া ত্যাগ কৰিছে কংগ্ৰেছ দল। আমাৰ হাতত এই মুহূৰ্তত এটা ফোনৰ এটা বাৰ্তালাপ আহি পৰিছে। ৰিপুণ বৰাই কিদৰে তেওঁৰ যিসকল ঘনিষ্ঠ আছে সেই ঘনিষ্ঠসকলে কংগ্ৰেছ দল ত্যাগ কৰাৰ পাছতে তেওঁলোকক কিদৰে অনুৰোধ কৰিছে সেই ফোনো আহি পৰিছে। এই মুহূৰ্তত আপোনালোকক শুনাব বিচাৰিছোঁ। পাল্লাত নপৰিবা, কাৰণ সি নিজে জইন কৰিব বিচাৰিছে। তাক কৈছে তুমি এশ ল'ৰা লৈ আহা, তাক ডাঙৰ ঠিকা লাগে। সি আজিতো তুমি চোৱা, সি আজি 4 বছৰ আমাৰ লগত নাই, গুৱাহাটীত গৈ থাকেগে। সি তোমালোকক দেখুৱাই মাত্ৰ জইন কৰিব পৰিছে, তোমালোকক তাৰ নিজৰ স্বাৰ্থটো পূৰণ কৰি ল'ব। সি গুৱাহাটীত থাকিব, তোমালোকে কি পাবা? গতিকে সেইকাৰণে মই ভাবো তোমালোকে এইটো ভুল কৰিব নালাগে নেকি। তাত তুমি কোৱাচোন, তুমি কোৱা তাত, তাততো অলৰেডি বিজেপিত মানুহ নাই জানো। বিজেপিত তোমালোকৰ দৰে শ শ হাজাৰ হাজাৰ ল'ৰা লাইনত কিউ কৰি আছে। এতিয়া তোমালোকে যদি যোৱা কালিলৈ বা আজি তাততো গৈ তোমালোকে আগত স্থান নোপোৱা নহয়, একেবাৰে লাইনৰ শেষতহে থিয় হ'ব লাগিব। তোমালোকৰ নম্বৰ অহালে বহুত দিন লাগিব, তেতিয়ালে বিজেপি চৰকাৰ পাৰেই হৈ যাব দেখোন। মই এইকাৰণে তোমাক মই হেৰি কৰিব খুজিছো, তুমি যাব নালাগে বুলি ক'ব খুজিছো। তাৰপিছতো আৰু তুমি যদি যোৱা তেতিয়াতো আৰু উপায় নাই দিয়াচোন। কিন্তু মই মানে ক'ব খুজিছো আৰু তুমি যাব নালাগে বুলি, মই ভালৰ কাৰণে খুজিছো। হয় বাৰু, বেলেগত যাবলৈ মনেই নাই, কিন্তু বায়ু কিছুমান মানে বিপদৰ বেগিনী পাই গৈছিলো ছাৰ, কাম বন মানে সেইটো উদ্দেশ্যলৈহে কৈছিলো। বুজিছো বুজিছো। নহয় কাম বনটো এতিয়া তুমি কাম বন ইমান দিব, তুমি কোৱাচোন ইমান নোলায় নহয়, ক'ৰবাত দুই এটা ওলাব, দুই এটা ওলাব, তেনেকে দুই এটাই পাব। চবেই যে পাব তাৰ মানে নাই নহয়, গম পাইছ নে? চবেই নাপাব নহয়। তুমি মোৰ মতে তুমি এইটো সিদ্ধান্তটো সলনি কৰা আৰু বিপুলৰ তুমি অস্ত্ৰ নহবা। বিপুলে তাৰ স্বাৰ্থত তোমালোকক নিছে, পিছত সি কি কৰিব তোমালোকে চাই থাকিবা বাৰু। তোমালোকৰ কাৰণে সি ফাইট নিদিয়ে, তাৰ নিজৰ স্বাৰ্থৰ কাৰণেহে সি লাগিব। গতিকে তুমি চোৱাচোন তুমি কি সিদ্ধান্ত লোৱা। দেই মই শেষ মুহূৰ্তত এবাৰ ৰিকুৱেষ্ট কৰিছো আৰু, বহুতে বহুত কথা কৈছে যদিও মোক জনাবা তোমাৰ সিদ্ধান্তটো, তুমি মোক জনাবা। তেওঁৰ ঘনিষ্ঠ যিসকল কংগ্ৰেছ কৰ্মী আছিল আৰু সেই ঘনিষ্ঠক তেওঁ ফোন কৰি কিদৰে উল্লেখ কৰিছে, অনুৰোধ কৰিছে তেওঁ বাৰে বাৰে যে তেওঁলোকে যাতে কংগ্ৰেছ এৰি নাযায় আৰু বিজেপিত যোগদান নকৰে। আৰু ইতিমধ্যে সেই ফোন আমি আপোনালোকক শুনাইছো আৰু শুনিবলৈ পালে কিদৰে এতিয়া গহপুৰত এক প্ৰকাৰ খহনীয়াৰ সৃষ্টি হৈছে। কেৱল গহপুৰতে নহয়, এতিয়া কংগ্ৰেছৰ এক প্ৰকাৰ খহনীয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। আৰু সেই সময়তে ৰিপুণ বৰাই কিদৰে প্ৰতিজন কৰ্মীলৈ ফোন কৰিছে আৰু ফোন কৰি তেওঁ বাৰে বাৰে অনুৰোধ জনাইছে যে তেওঁলোকে যাতে কংগ্ৰেছ এৰি নাযায় আৰু বিজেপিত যোগদান নকৰে। একপুৰত এতিয়া ভেটি খহিছে এক প্ৰকাৰ গহপুৰত। আৰু সেই ফোনত কি কৈছিল ৰিপুণ বৰাই সেয়া পুনৰবাৰ আপোনালোকক শুনাব বিচাৰিছো। পাৰেই হৈ যাব দেখোন, পাল্লাত নপৰিবা, কাৰণ সি নিজে জইন কৰিব বিচাৰিছে। তাক কৈছে তুমি এশ ল'ৰা লৈ আহা, তাক ডাঙৰ ঠিকা লাগে। সি আজিতো তুমি চোৱা, সি আজি 4 বছৰ আমাৰ লগত নাই, গুৱাহাটীত গৈ থাকেগে। সি তোমালোকক দেখুৱাই মাত্ৰ জইন কৰিব পৰিছে, তোমালোকক তাৰ নিজৰ স্বাৰ্থটো পূৰণ কৰি ল'ব। সি গুৱাহাটীত থাকিব, তোমালোকে কি পাবা? গতিকে সেইকাৰণে মই ভাবো তোমালোকে এইটো ভুল কৰিব নালাগে নেকি। তাত তুমি কোৱাচোন, তুমি কোৱা তাত
তাতো অলরেডি বিজেপির মানুষ নাই জানো, বিজেপির তোমালোকৰ দৰে শ হাজার হাজার লড়া লাইনত কিউ করে আছে। এটা তোমালোকে যদি যা কালি লৈ বা আজি তাতো গৈ তোমালোকে আগত স্থান নোপা নয়, একেবারে লাইনের শেষতহে থিয় হব লাগিব। তোমালোকৰ নম্বর অহালে বহুত দিন লাগিব, তেতিয়ালে বিজেপি সরকার পারেই হয়ে যাব দেখি। মই এইকাৰণে তোমাক মই হেৰি কৰিব খুজিছো, তুমি যাব নালাগে বুলি কব খুজিছো। তাৰপিছতো আৰু তুমি যদি যোৱা তেতিয়াতো আৰু উপায় নাই দিয়াচোন, কিন্তু মই মানে কব খুজিছো আৰু তুমি যাব নালাগে বুলি, মই ভালৰ কাৰণে খুজিছো। হয় বাৰু, বেলেগত যাবলৈ মনে নাই, কিন্তু বায়ু কিছুমান মানে বিপদৰ বেগিনী পাই গৈছিলো স্যার, কাম বন মানে সেইটো উদ্দেশ্যলৈহে কৈছিলো। কাম বনটো এতিয়া তুমি কাম বন কিমান দিব, তুমি কোৱাচোন ইমান ওলাই নহয়, কোনোবা দুই এটা ওলাব, দুই এটা ওলাব, তেনেকে দুই এটাই পাব, সবেই যে পাব তাৰ মানে নাই নহয়, গম পাইছা নে? সবেই নাপাব নহয়। তুমি মোৰ মতে তুমি এটা সিদ্ধান্তটো সলনি কৰা, আৰু বিপুলৰ তুমি অস্ত্ৰ নহবা, বিপুলে তাৰ স্বাৰ্থত তোমালোকক নিছে, পিছত সি কি কৰিব তোমালোকে চাই থাকিবা বাৰু। তোমালোকৰ কাৰণে সি ফাইট নিদিয়া, তাৰ নিজৰ স্বাৰ্থৰ কাৰণেহে সি লাগিব। গতিকে তুমি চোৱাচোন তুমি কি সিদ্ধান্ত লোৱা। দেই মই শেষ মুহূৰ্তত এবাৰ ৰিকুৱেষ্ট কৰিছো আৰু, বহুতে বহুত কথা কৈছে যদিও। আৰু পুনৰবাৰ আমি শুনালো আপোনালোকক কিদৰে ৰিপুণ বৰাই এতিয়া প্ৰতিজন কৰ্মীলৈ তেওঁ ফোন কৰিছে, তেওঁৰ যিসকল ঘনিষ্ঠ আছিল সেই ঘনিষ্ঠসকলেও এতিয়া ক্ৰমাৎ বিজেপিলৈ গমন কৰা পৰিলক্ষিত হৈছে, আৰু সেই সময়তে তেওঁ বাৰে বাৰে অনুৰোধ জনাইছে যে কংগ্ৰেছ তেওঁলোকে যাতে এৰি নাযায়, আৰু বিজেপিৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ মন্তব্য তেওঁ কৰা ইতিমধ্যে শুনিবলৈ পালে। সেই ফোনত আমি ইতিমধ্যে আপোনালোকক শুনালোঁ, আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ খহনীয়াৰ সৃষ্টি হৈছে কংগ্ৰেছত আৰু সমগ্ৰ ৰাজ্যতে দেখিবলৈ পোৱা গৈছে, এজনৰ পাছত আনজনকৈ কংগ্ৰেছ কৰ্মীয়ে এতিয়া যোগদান কৰিছে বিজেপিত, আৰু অসহায় ৰিপুণ বৰাই এতিয়া নিজৰ প্ৰতিজন চিনাকি কৰ্মীলৈ ফোন কৰিছে কংগ্ৰেছৰ, আৰু ফোন কৰি এইদৰে অনুৰোধ কৰা পৰিলক্ষিত হৈছে।